প্ৰথমে মই সংগীতে আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে প্ৰেচাৰ কুকাৰত বনাব পৰা ভেজ পোলাও ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। পোলাও বনাবৰ কাৰণে ইয়াত মই এই গিলাচটোৰে দুগিলাচ বাচমতি চাউল লৈছোঁ। এতিয়া চাউলখিনি ভালদৰে ধুই নিম তিনি চাৰিবাৰমানৰ কাৰণে। চাউলখিনি তিয়াই থ'ব নালাগে, এনেদৰে ভালকৈ ধুই থৈ দিব। এয়া মই চাউলখিনি ধুই আনিলোঁ আৰু পানীখিনি ভালকৈ নিগৰাই বাতিটোতে থৈ দিছোঁ বা খৰাহী এটাতো থৈ দিব পাৰে। এইখিনি আমি পিছত ব্যৱহাৰ কৰিম। আনফালে গেছ অন কৰি প্ৰেচাৰ কুকাৰটো পাতি দিছোঁ। কুকাৰটো গৰম হোৱাত ইয়াতে ডাঙৰ চামুচেৰে দুচামুচ ৰিফাইণ্ড তেল দিছোঁ আৰু দুচামুচ ঘিউ দিছোঁ। মই ঘিউ আৰু ৰিফাইণ্ড দুয়োটাই ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিকোনো এবিধো ইয়াতে ব্যৱহাৰ কৰি পোলাওখিনি বনাব পাৰে। এতিয়া তেল নাইবা ঘিউখিনি ভালদৰে গৰম হ'বলৈ দিব। গোটা মছলাৰ ভিতৰত ইয়াত মই লৈছোঁ সৰু চামুচেৰে আধা চামুচমান গোটা জিৰা, কেইটামান লং, কেইটামান ইলাচি, দুডোখৰ ডালচেনি আৰু এখিলা তেজপাত। তেলখিনি ভালদৰে গৰম হ'লে ইয়াতে গোটা মছলাখিনি দি দিব আৰু গোটা মছলা দিওঁতে গেছৰ ফ্লেমটো কমাই ৰাখিব। এতিয়া ভালদৰে ফুটিবলৈ দিয়ক। এয়া জিৰাখিনি ভালকৈ ফুটি আহিছে। এতিয়া ইয়াতে মই এটা মিডিয়াম চাইজৰ পিঁয়াজ এনেদৰে পাতল পাতলকৈ কাটি দি দিছোঁ। পিঁয়াজখিনি দিয়াৰ পিছত গেছৰ ফ্লেমটো মিডিয়াম কৰি এতিয়া ভাজি থাকিম অকণমান ৰংটো সলনি হোৱালৈকে। এচামুচ চেনি যোগ কৰি দিছোঁ, তেতিয়া কালাৰটো ভাল হয়। আৰু যদি আপোনালোকে পোলাওখিনি বেছি মিঠা হোৱাটো বিচাৰে তেনেহ'লে ডাঙৰ চামুচেৰে দুচামুচমান ইয়াতে চেনি যোগ কৰি দিব। এতিয়া ভালকৈ লৰাই আকৌ অকণমান সময় ভাজি থাকিম পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে। এয়া পিঁয়াজখিনি মোৰ ভাজি লোৱা হৈ গ'ল, দেখিছে ধুনীয়া কালাৰ এটা আহিছে। এতিয়া মই ইয়াতে যোগ কৰিছোঁ কেইটামান কাজু এনেদৰে দুফাল কৰি দিছোঁ, লগতে অকণমান কিচমিচো যোগ কৰি দিছোঁ। আপোনালোকে যদি কাজু কিচমিচ দিব নিবিচাৰে তেনেহ'লে অকল ভেজিটেবল দিও এই পোলাওবিধ বনাব পাৰে, তেতিয়াও খাবলৈ খুবেই ধুনীয়া হয়। এতিয়া কাজু কিচমিচখিনিও কেইচেকেণ্ডমানৰ কাৰণে ভাজি থাকিম। কিচমিচখিনি যেতিয়া ফুলি আহিব তেতিয়ালৈকে ভাজিলেই হ'ব, বেছিকৈও ভাজি থাকিব নালাগে। এতিয়া ইয়াতে যোগ কৰিছোঁ সৰু চামুচেৰে এচামুচ খুন্দি লোৱা আদা। আদাখিনি দিয়াৰ পিছতো কেইচেকেণ্ডমানৰ কাৰণে ভাজি থাকিম। এতিয়া ইয়াত পাচলিখিনি যোগ কৰিছোঁ। পাচলিৰ ভিতৰত মিহিকৈ কুটা অলপ ফ্ৰেঞ্চ বিন, গাজৰ আৰু এমুঠিমান মটৰ লৈছোঁ। এয়া পাচলিখিনি দিয়াৰ পিছতো দুই মিনিটমানৰ কাৰণে ভাজি থাকিম। গেছৰ ফ্লেমটো ল' মিডিয়ামত ৰাখিছোঁ। এয়া পাচলিখিনি অকণমান ভাজি লোৱা হৈ গ'ল, এইখিনি সিজাই পেলাব নালাগে, অকণমান ভাজি ল'লেই হ'ব। তাৰপিছতে এতিয়া ইয়াত যোগ কৰিছোঁ আগতে ধুই ৰখা চাউলখিনি। দেখিছে চাউলখিনি আগতীয়াকৈ ধুই থোৱাৰ কাৰণে পূৰা শুকাই পৰিছে। এনেধৰণৰ হৈ থাকিলে ভাল হয়, সেইকাৰণে পোলাওখিনি বনোৱাৰ আগতে চাউলখিনি ধুই ৰাখিব। এতিয়া ইয়াতে চাউলখিনি দি দিলোঁ আৰু চাউল দিয়াৰ পিছত গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিব। কম জুইতে আকৌ এক মিনিটমানৰ কাৰণে ভাজি থাকিম। এইখিনি সময়ত চাউলখিনি বহুত কোমল হৈ থাকে, সেইবাবে বহুত বেছি জোৰেৰে নলৰাব, খুব লাহে লাহে এনেকৈ লৰাই থাকিব। ভিডিঅ'টো স্পীড কৰি দিয়াৰ কাৰণে অলপ খৰকৈ লৰোৱাৰ নিচিনা লাগিছে, কিন্তু খুব লাহে লাহে লৰাই আছোঁ। এনেদৰে এক দুই মিনিটৰ কাৰণে কম জুইত চাউলখিনি ভাজি ল'ব, তাৰপিছতে ইয়াত পানী যোগ কৰিম। এতিয়া মই ইয়াত আঢ়ৈ গিলাচ পানী যোগ কৰিছোঁ। মন কৰিছিলে মই এই গিলাচটোৰে দুগিলাচ চাউল লৈছিলোঁ আৰু দুগিলাচ চাউলৰ কাৰণে আঢ়ৈ গিলাচ পানী দিছোঁ। যদি আপোনালোকে এগিলাচ চাউলেৰে পোলাও বনাইছে তেনেহ'লে তাৰ কাৰণে পানী দিব এগিলাচতকৈ অকণমান বেছিকৈ। এইটো জোখতে বনাব, তেতিয়া পানীৰ জোখটো সঠিক হ'ব আৰু পানীৰ জোখটো সঠিক হ'লেই পোলাওখিনি ভাল হ'ব। এতিয়া মই সোৱাদ অনুসৰি নিমখো যোগ কৰি ল'লোঁ, সৰু চামুচেৰে এচামুচতকৈ অকণমান বেছিকৈ দিছোঁ আৰু ভালকৈ এবাৰ লৰাই ল'লোঁ। যিসকলে ঘিউ গোন্ধটো ভাল পায় তেওঁলোকে এইখিনি সময়তো আৰু এচামুচমান ঘিউ যোগ কৰি ল'ব পাৰে। এতিয়া মই কুকাৰৰ ঢাকনিখন লগাই দিছোঁ, গেছৰ ফ্লেমটো হাই কৰি দিব, হাই ফ্লেমতে এটা চিটি আহিবলৈ দিব। এয়া এটা চিটি আহিলে, এতিয়া লগে লগে গেছৰ ফ্লেমটো অফ কৰি দিব আৰু প্ৰেচাৰটো নিজে নিজে ৰিলিজ হ'বলৈ দিব, তাৰপিছতহে খাপৰখন খুলিব। এয়া প্ৰেচাৰটো নিজে নিজে ৰিলিজ হ'ল, এতিয়া মই ঢাকনিখন খুলি দেখুৱাইছোঁ। দেখিছে পোলাওখিনি খুবেই ধুনীয়া হৈছে। আৰু এতিয়া হেতাখনে অকণমান এনেকৈ তল ওপৰ কৰি দিব,
তেতিয়া ভাপটো ওলাই যাব আৰু চাউলখিনিও এটা এটা হৈ থাকিব। এনেদৰে পোলাও বনাবলৈ একেবাৰে সহজ, অতি কম সময়তে বনাব পৰা যায়। ষ্টেপ বাই ষ্টেপ গোটেইখিনি আপোনালোকক দেখুৱাই দিছোঁ, যিসকল একেবাৰে ন শিকাৰো আপোনালোকেও বনাব পাৰিব। পানীৰ জোখটো সদায় মন কৰিব, যদি এগিলাচ চাউলেৰে বনাইছে তেনেহ'লে তাৰ কাৰণে পানী দিব এগিলাচতকৈ অকণমান বেছিকৈ। হাই ফ্লেমত এটা চিটি আৰু প্ৰেছাৰটো নিজে নিজে ৰিলিজ হোৱাৰ পিছতহে খাপৰখন খুলিব। এই পোলাওবিধ আপোনাৰ মন পচন্দৰ যিকোনো কাৰীৰ লগত পৰিৱেশন কৰিব পাৰে, খাই খুবেই ভাল লাগে। এয়া মই অলপমান প্লেট এখনলৈ উলিয়াই দেখুৱাইছোঁ, দেখিছে চাউলখিনি এটা এটা হৈছে। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো প্লিজ লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।